এখন ফোনত ডাবল হোৱাটছআপ কেনেকৈ ইউজ কৰিব এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাম ডাবল হোৱাটছআপ ইনষ্টাগ্ৰাম এখন ফোনতে কেনেকৈ ইউজ কৰিব পাৰিব তো আপোনালোকে যদি কনফিউজত আছে তেন্তে এই ভিডিঅ'টো শেষলৈ চাই থাকিলে আপোনালোকে শিকিবলৈ পাব মই ফাৰ্ষ্টত সেটিংত গলো সেটিংত যোৱাৰ পিছত আপোনালোকে ইয়াতে সাৰ্চ কৰিব এপ ক্লোন বুলি এপ ক্লোন সাৰ্চ কৰি আছো মই তো আপোনালোকে কৰক এপ ক্লোন সাৰ্চ কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাব এটা এপ ক্লোন আইকন মই ৰেড চিহ্ন দেখাই দিছো তো ইয়াতে ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে আপোনালোকে এইবোৰ অন কৰি দিব অন কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাইছে মই অন কৰি দিছো অন কৰি দিয়াৰ লগে লগে আপোনালোকৰ হোম স্ক্ৰীনত ডুপ্লিকেট এড হৈ যাব মানে ডাবল হৈ যাব তো মই আপোনালোকে দেখিবলৈ পাইছে মোৰ হোৱাটছআপ ইনষ্টাগ্ৰাম ফেসবুক ডাবল হৈ গৈছে যদি আপোনালোকে ইউজ কৰিব খোজে তেন্তে আপোনালোকৰ হোৱাটছআপ নম্বৰ দুটা লাগিব আৰু যদি ফেসবুকত দুটা চলাব খোজে তেন্তে আপোনালোকৰ দুটা ফেসবুক আইডি লাগিব আৰু ইনষ্টাগ্ৰামত যদি চলাব খোজে দুটা আপোনালোকৰ ইনষ্টাগ্ৰাম আইডি লাগিব তেন্তে আপোনালোকে এটা ফোনতে কৰিব পাৰিব যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কমেন্ট শেয়াৰ কৰিব থ্যাংক ইউ ফৰ ওয়াচিং আপোনালোকৰ কনফিউজ থাকে তেন্তে মোৰ কমেন্ট সেকশনত জনাই দিব মই সলভ কৰিবলৈ চেষ্টা কৰিম তো থ্যাংক ইউ ফৰ ওয়াচিং